তো হে গাইজ ওয়েলকাম ব্যাক টু আনাদার ভিডিও। সো বন্ধুসকল লৈ এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও হয় বন্ধুসকল। আজি এটা বিশেষ গুৰুত্বপূৰ্ণ নোটিছ লৈ আহিছোঁ। যিসমূহ ছাত্ৰ ছাত্ৰীয়ে এবাৰ BA BCom BSc ফাইনেল এক্সাম দিছিলে বা আপোনালোকে যদি PG এডমিশ্যনৰ বাবে এপ্লাই কৰিছিলে, তো এই PG এডমিশ্যনৰ মাৰ্ক ফিডিঙৰ যি লাষ্ট ডে সেইটো আপোনালোকে নিশ্চয় অৱগত আছিলে যে 15 ডিচেম্বৰ আছিলে। কিন্তু আপোনালোকে বহুতে মানে কমেণ্ট কৰি কৈ আছিলে যিসমূহ ছাত্ৰ ছাত্ৰী এৰিয়াৰ বেটছৰ আছিলে যে দাদা আমাৰ এতিয়ালৈকে ৰিজাল্ট অহা নাই, তো আমি কেনেকৈ মাৰ্ক ফিডিং কৰিম। তো আপোনালোকৰ বহুতকে মই ৰিপ্লাই দিছিলোঁ যে চিন্তা কৰিব নালাগে, আপোনালোকৰ যি মাৰ্ক ফিডিঙৰ লাষ্ট ডে সেইটো এক্সটেণ্ড কৰিব। তো সঁচাকৈ এক্সটেণ্ড কৰিলে আৰু এইটো নটিছ আহিছে যোৱাকালি। মই ভিডিঅ'টো অলপ ডিলে বনালোঁ, মানে মোৰ অলপ প্ৰব্লেম আছিলে। তো বলক বেছি দেৰি নকৰি জানি লওক কিমান দিনলৈকে বঢ়াই দিলে এই তাৰিখটো। তো আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত এটা অনুৰোধ, যদি আপোনালোকে মিষ্টাৰ আছম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'টো যদি এতিয়ালৈকে লাইক কৰা নাই প্লিজ লাইক কৰি দিব। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল নিশ্চয় আপোনালোকে চাই আছে মই গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটত আহিছোঁ, আৰু ইয়াতে আপোনালোকে নিশ্চয় চাব পাৰিব, তলফালে স্ক্ৰল কৰিলে ইয়াতে ন'টিফিকেশ্যনকেইটা চাব পাৰিব যে ইয়াতে আপোনালোকে 15 ডিচেম্বৰ যিটো নটিছ সেইটো ইয়াতে নিশ্চয় চাই আছে, এডমিশ্যন এক্সটেনশ্যন নটিছ ফৰ আপলোডিং অফ মাৰ্কছ এণ্ড ডকুমেণ্ট। তো এই নটিছটো মই ইয়াতে ডাউনলোড কৰি ল'লোঁ। তো বন্ধুসকল এয়া চাওক যে নটিছখন মই ইয়াতে ওলাইছোঁ, আৰু ইয়াতে আপোনালোকৰ কি কথা কোৱা হৈছে সেইটো আপোনালোকক শ্বৰ্টলি বুজাই দিছোঁ। তো ইয়াতে যিটো কথা কৈ আছে যে লাষ্ট ডেট ফৰ আপলোডিং অফ মাৰ্কছ এণ্ড ডকুমেণ্টছ অফ দ্য ষ্টুডেণ্ট for admission into different postgraduate course under GU department and its affiliate college has been extended to 18 December 2020 up to 1 PM. তো বন্ধুসকল এই নটিছখনৰ মূল উদ্দেশ্য হৈছে যে যিসমূহ ছাত্ৰ ছাত্ৰীয়ে PG এডমিশ্যনৰ বাবে এপ্লাই কৰিছিলে, অৰ্থাৎ আপোনালোকে যদি MA MCom MSc এডমিশ্যনৰ বাবে এপ্লাই কৰিছিলে, তো আপোনালোকৰ বহুতে হয়তো এতিয়ালৈকে ৰিজাল্ট পোৱা নাই, যিহেতু এৰিয়াৰ বেটছৰ ছাত্ৰ ছাত্ৰী এতিয়ালৈকে ৰিজাল্ট পোৱা নাই। তো এই মাৰ্ক ফিডিঙৰ যি লাষ্ট ডে সেই লাষ্ট ডেটো এক্সটেণ্ড কৰিছে। আপোনালোকে আগতে গম পাইছিলে যে 15 ডিচেম্বৰ লাষ্ট ডে আছিলে। তো এই 15 ডিচেম্বৰৰ পৰা এতিয়া 18 ডিচেম্বৰলৈকে বঢ়াই দিয়া হৈছে। আৰু এইটো নট অনলি গুৱাহাটী ইউনিভাৰ্চিটি, যে গুৱাহাটী ইউনিভাৰ্চিটিতে এইটো এক্সটেণ্ড কৰিছে সেইটো নহয়, গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিসমূহ এফিলিয়েট কলেজ আছে সকলো কলেজৰ ক্ষেত্ৰতে ছেম। আপোনালোকৰ যিসমূহ ছাত্ৰ ছাত্ৰীয়ে এডমিশ্যন এতিয়ালৈকে প্ৰপাৰলি ল'ব পৰা নাই, বা আপোনালোকৰ মাৰ্ক ফিডিং কৰিব পৰা নাই, বা কিবা ডকুমেণ্টছ আপলোড কৰিব লগা আছে, তো সেইসমূহ ছাত্ৰ ছাত্ৰীয়ে 18 ডিচেম্বৰ দিনৰ 1 বজালৈকে সেই মাৰ্কসমূহ বহাব পাৰিব, বা আপোনালোকৰ ডকুমেণ্টছসমূহ যদি আপলোড কৰিব লগা আছে আপলোড কৰিব পাৰিব। আৰু ইয়াৰ লগতে যিসমূহ ছাত্ৰ ছাত্ৰী এৰিয়াৰ বেটছৰ, তো আপোনালোকে চিন্তা কৰিব নালাগে, আপোনালোকৰ ৰিজাল্টটো অতি সোনকালে আহিব, যিহেতু ইয়াতে 18 ডিচেম্বৰলৈকে এক্সটেণ্ড কৰিছে। তো আপোনালোকৰ ৰিজাল্টটো এই 18 ডিচেম্বৰৰ ভিতৰতে আহি যাব। তো এই আছিল সৰু এটা ইনফৰমেশ্যন। আশা কৰোঁ আপোনালোকৰ ইনফৰমেশ্যনটো ভাল লাগিছে। তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, মিষ্টাৰ আছম ইউটিউব চেনেলত নতুন আহিলে প্লিজ ছাবস্ক্ৰাইব কৰিব, এনেকুৱা ইনফৰমেটিভ ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব। তো বন্ধুসকল আজিলৈকে মানে বাই জয় অসম।